নিয়ম হয় চাগে, দেখাতে ইমান মকেল নালাগে। হেল্ল' এভৰিৱান, গুড ইভিনিং, ৱেলকাম, সকলোকে স্বাগতম জনাইছোঁ অযান্ত্ৰিকৰ এটা নতুন এপিছডলৈ। আজি অ'এছিছ বহুত হেপী, আজি নাজানো অ'এছিছে কিমান কথা কয়, কিমান কথা পাতে, কাৰণ আজি নতুন মিক্সাৰ বোৰ্ড লৈ আহিছে। চ' আপোনালোকে অলপ নতুন নতুন ছাউণ্ড এফেক্টছ ছাউণ্ড অলপ শুনিব পাব। কেইটা বজাই দিছোঁ, টিউ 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 বাজিছিলে শুনি যে ইউটিউব নবজে দিয়া, দেখিছে আমাক কিমান অডিয়েঞ্চে ভাল পাইছে। থেংক ইউ থেংক ইউ যিসকলে ক্লাব বজাইছে। আৰু বেলেগ আৰু শ্ৰীদেৱী চিনেমা টাইপ লাগিছে এইটো তোমাৰ কাৰণে, দেখিলে নে ৰাইজে যি কমেণ্ট কৰিলে ঐচিছ যে তোমাৰ মাতটো অ' মা, তেতিয়াৰ পৰা মোক ছাগলীৰ লগত কম্পেয়াৰ কৰে। যি কি নহওক ফেমিলি কৈছোঁ, অ'কে ফাইন, বহুত ফটো আমি হৈ গ'ল, এইখিনিতে আমি ইণ্ট্ৰডিউচ কৰোঁ। আজি আমাৰ গেষ্ট এ ভেৰি ডিয়াৰ ফ্ৰেণ্ড অফ মাইণ্ড, বহুতে ভাল বন্ধু, পুৰণি বন্ধু। তেওঁ অসমতে নহয়, ইনফেক্ট বাহিৰৰ ছবিটো গৈ পেলাই বলিউড ফিল্মছত গৈ পেলাই বিৰাট ধুনীয়া ধুনীয়া কাম কৰিছে, কেৰেক্টাৰাইজ কৰিছে, হেণ্ডছাম হাংক এতিয়া নহয় অলপ বাৰু, দীঘন্ত হাজৰিকা, ইয়ে ক্লেপ বজোৱা, বঢ়িয়া। দীঘন্ত কি খবৰ? এতিয়া মই কৈ দিছোঁ, দীঘন্তই নতুন কিবা এখন ৱেব ছিৰিজ কৰিছে নেশ্যনেল প্লেটফৰ্মৰ সঞ্জয় মঞ্জেকাৰৰ ডিৰেকশ্যনত। ইয়েছ, চ' সেইটো কাৰণে গেটআপৰ কাৰণে অলপ হেৰি হৈছে, কাৰণ জানেই আৰু দীঘন্ত হাজৰিকা শকত কেতিয়া হ'ব নহয় আমাৰ নিচিনা। বাৰু ৱেলকাম দীঘন্ত, ৱেলকাম টু অযান্ত্ৰিক, কি খবৰ? খুব ভাল চলি আছে আৰু। অ'এছিছ চলিছে নে দৌৰিছে? মাজে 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 দৌৰি দিওঁ, মাজে মাজে খোজকাঢ়ি দিওঁ, সময় সাপেক্ষে ডিচিজনবোৰ লোৱা হয়। বাৰু যি কি নহওক, এইখিনিতে কিছুমান উৰা বাতৰি আহি আমাৰ কাণত পৰেহি, আই এম নট চিয়'ৰ সঁচা নে মিছা, এনেই সুধিব বিচাৰিছোঁ। মোক আগত শুনি লোৱা, ভাল কথা নে বেয়া কথা? কথাবোৰতো ভালেই হয়, কিন্তু এতিয়া লোৱাটো ভাল হয় বা বেয়া হয় সেইটো ভাল কথা হ'লে নক'বা, বেয়া কথা হ'লে কোৱা। প্ৰথম প্ৰথম যোনটো উৰা বাতৰি আহিছিলে সেইটো একেবাৰে মিছা, মোক কৈছিলে দীঘন্ত একদম কথা নাপাতে, আৰু সেইটো মই এজ এ ফ্ৰেণ্ডটো মই জানোৱে, কিন্তু অ'এছিছেও সেইটোৱে ভাবিছিলে যে দীঘন্তই কথা কম কয় নেকি, এতিয়া দেখিছে নাই কথা কৈয়ে আছে, কম সেইটো সঁচা নে মিছা, দীঘন্তই গ'লে কথা কম কয়? মইতো জানো বাৰু, বহুত দিনৰ আগত এটা এজন খুব ভাল মানুহে কথা এটা কৈছিলে, মানে কথাটো পাহৰি থাকিলোঁ, কিন্তু যে দীঘন্তই কথা নকয় বুলি, নহয় সেইটো নহয়, ৰ'বা এক মিনিট মোক মনত পেলাব দিয়া এবাৰ, কে মিউজিক বজাই দিওঁ তেতিয়ালৈকে, মিউজিক বিচাৰি ফুৰিব লাগিব তেতিয়ালৈকে। মানে এনেকুৱা কৈছিলে মানে যে দীঘন্তই কথা কয় কিন্তু জৰুৰী কথাহে কয়, কিন্তু এতিয়া উপায় নাই আৰু, তোমালোকৰ লগত পৰিলেতো আৰু একদম মিছা কথা ক'ত কি হয় বহুত কথা পাতে। আৰু বহুতে কয় উৰা বাতৰি আকৌ একে, এই দীঘন্তই এনেও ইনটো খঙতে থাকে, সঁচা নে মিছা, মানুহ মানুহ মানুহকে থাকা নেকি তুমি? এইটো ইমেজটো বাহিৰত থকাটো ভাল মানে থাকে অপমান। বাৰু আজি মই নিজৰ বন্ধু হিচাপেতো পিছলৈ লাহে লাহে বহুত কথা উলিয়াম, বাৰু তাৰ আগতে অ'এছিছ তোমাৰ কি প্ৰশ্ন আছে আজি সুধিবলৈ? মই এতিয়ালৈকে ৰেডি হোৱাই নাই, মানুহটো এই মানুহটো এনেকুৱাই কি, যেতিয়াই আহিছে কিবা নতুন বস্তু লৈ পেলাই ৰেডি হৈ থাকে। আজি আজি আমাৰ অলপ ক্ৰু কম আছে, আপোনাৰ নামটো কি কি কয়? অনুৰাগ শইকীয়া, বাবু দাম হেভি নামটো। চ' তেখেতৰ কেমেৰা নলেজ নাই, আৰু এই মানুহজনে তেওঁ কেমেৰা পিছফালে ৰেডি হৈ পেলাই কৈছে ৰোল কৰক, ৰোল হৈছে নাই সুধিছে, ৰোল হৈছে নাই মই কি জানো, মই কি জানো, এই মাতটো একদম কোনো প্ৰিপেৰেশ্যন নাই, একো নাই। তাৰপৰা মিক্সাৰ বোৰ্ডখন লৈ পেলাই মোক আজি মিউজিক শুনাইছে, আজি এইটো দিম সেইটো হ'ব আমাক হ'ব, বেয়া ফূৰ্তি। অ'কে দীঘন্ত, প্ৰশ্ন কিছুমান নাই, প্ৰশ্ন বুলি নকওঁ যিহেতু এইটো আমাৰ কথা পতা অনুষ্ঠান, প্ৰশ্ন বান্দাল নামাৰিব আৰু, এই প্ৰশ্ন বহুত ওলাব, কথা পাতা অঁ কথাই পাতোঁ। এই হেৰি যে গৈছিলা এভাৰেষ্টখন যে কৰিছিলা, তাৰপিছত মহেঞ্জোদাৰো, তাৰপিছত এইখনৰ নাম কি যোনখন আহি আছে? এইখনৰ নামটো এতিয়ালৈকে ঠিক হোৱা নাই, একচুৱেলি ডিছক্লোজো কৰিব নোৱাৰোঁ, অ'কে এক্সক্লুচিভ দিব নোৱাৰোঁ, চৰি, নাই নাই তাতে তুমি নিজেই ভালকৈ জানা, মানে তোমাৰ কিছুমান লিমিটেশ্যন আছে, তুমি যেনেকৈ ইউ কেনট পষ্ট ইয়ৰ পিকচাৰ্ছ, আৰু যেনেকৈ ক'ত কি কৰি আছোঁ মানে অলপমান থাকিব লাগে। বাৰু ঠিক আছে, আমি সেইটোত আমি ৰেচপেক্ট কৰোঁ। বাৰু এতিয়া সুধি আছোঁ, চ' ফাৰ এই নতুন ৱেব ছিৰিজখন বাদ দি পেলাই তোমাৰ যে মেগা দুটা প্ৰজেক্টৰ কথা পাতোঁ, এখন হৈছে মহেঞ্জোদাৰো উইথ ঋত্বিক ৰোশন, আৰু ছেইম প্ৰডাকশ্যন হাউচ আশুতোষ গোৱাৰিকাৰ, আৰু এভাৰেষ্ট ষ্টাৰ প্লাছখন একদম ঠাণ্ডাত শ্বুট হোৱা এখন
আর এখন পুরা একদম বহুত গরম উৎপাত গরমত হয় ফেভারিট কোনটো আছে কোনটো শুট কৰি বেছি ভাল পাইছিলা মোর এভারেজ কোন বেছি ভাল লাগিছিল শুট কৰি ঠান্ডা গান কৰি না ঠান্ডা বলি নহয় একচুয়ালি ওয়েদার ওয়াইজ যদি কম এভারেজ কোন টাফ আছিল হ্যাঁ গরম তো বাৰু ঠিকই আছে গুজরাটত যদিও গরম হয় তথাপি ইমান বেছি হিউমিডিটি নাই সো আৰু আমি ভুজত শুট কৰিছিল আৰু তাতে অলমোস্ট অল দ্য ফেসিলিটিজ আছিল ভ্যানিটি ভ্যান আছে ভাল হোটেলত আছিলোঁ ফাইভ-ষ্টাৰ হেৰি এখনত তো তাত ইমান বেছি কষ্ট পোৱা নাছিলোঁ কিন্তু এভাৰেজখনত কি হৈছিলে আমাৰ বহুত কষ্ট হৈছিলে উই হেড টু ক্লাইম্ব আপ টু 16,000 feet সো খোজকাঢ়ি যাবলগীয়া হৈছিলে তাতেও আমাক একো ফেচিলিটি বেলেগ দিব পৰা নাছিলে উই ওয়ার ষ্টেইং ইন এ বেজ কেম্প তাতে অকল টেণ্ট আছিলে ৰাতিপুৱা গৰম পানী পাওঁ আৰু টেম্পাৰেচাৰটো মই কোৱাই নাই -7, -8 degrees নৰ্মেলি থাকে মানে সো অলপ টাফ আছিলে এক আৰু দুই নম্বৰ ন এক আৰু দুই নম্বৰটো এই আমাৰ ফেব্ৰিকেটেড লৈ গৈছিলে নাই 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 পুৰা ছেটআপ আছিলে টেণ্টৰ লগতে আছিলে আৰু -7 গম পাইছা নহয় নাই নাই সেইটো কথা নহয় ৰাতিপুৱা হৈ গ'লে বিৰাট সুখ ৰাতি যদি কেনেবাকে হ'ল দিগদাৰ ন ৰাতি আন্ধাৰত টিচু বাহিৰে বেলেগ একো উপায় নাই চব আইচ হৈ যায় যে পানী ষ্ট'ৰ কৰি ৰাখে নহয় চব ওপৰত মানে ফ্ৰ'জেন থাকিব নোৱাৰি ইমেজিন কৰিছোঁ সেই ঠাণ্ডা পানীটো তোমাৰ ডেলিকেট জেগাত যেতিয়া লাগিব ব্ৰেইনলৈকে ফ্ৰিজ হৈ যায় উত্তৰাখণ্ডৰ ওপৰত ডোকৰাণী বুলি এটা ৰেঞ্জ আছে মানে মাউণ্টেইন ৰেঞ্জ এটা হিমালয়ান ৰেঞ্জে হয় কিন্তু সেই ডোকৰাণী বুলি তাত আছিলে দুটা পিক আছে তাতে দ্ৰৌপদী কা ডি কে ডি বুলি কয় দ্ৰৌপদী কা দণ্ডা 1 and 2 দ্ৰৌপদীয়ে দাণ্ডালৈ মাৰিছিলে নেকি জাগা হয় নেকি ডোকৰাণীটো জাগা হয় কিন্তু সেই পিক দুটা শিকা ডি কে ডি ওৱান ফুল নকওঁ এইবিলাক মানুহ মই সদায় পিছ পৰি থাকো সেইদিনাখন বাবাজিকা গুটি ভাল পোৱা যায় এটা প্ৰণালী আহিছে তাই বলিউডত এটা গান গাইছিলে বাবাজি কি বুটি নে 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 ইমান ধুনীয়াকৈ আহি মানে গান চান গোৱাৰ পিছত ই সুধিছে বাবাজি কি বুটি নে গুটি মই গুটি শুনি আছো ন গান থাকোঁতে বাবাজি কি গুটি কুচবি মানে আৰু মোৰ ওচৰতে এইবোৰ এতিয়া ডি কে ডি তুমি ভাল কৰিলা দ্ৰৌপদী কা দাণ্ডা মই সেইটো কাৰণে হাঁহ নাই মই এইপিনে চাই আহি ভাবি আছোঁ ই আকৌ সুধি নিদিলে হৈছে এইটো কি দাণ্ডা তো সেইটোৱে তালৈকে গৈছিলোঁ আৰু চাৰিদিনৰ ট্ৰেক আছিলে যাওঁতে আৰু ঘূৰি আহোঁতে ইমানেই মানে ডেছপ্ৰেট আছিলোঁ মানে একদম আহি মানে মানে কি বুলি ক'ম প্লেইনছ পাব লাগে একদিনত চাৰিদিনৰ ট্ৰেক কমপ্লিট কৰি দিছোঁ যশোৰে ঘূৰি আহোঁতে ডেছপ্ৰেট হৈছিলে নহয় পাব লাগে খাবলৈ বস্তু পাব লাগে তাতেতো একো নাপাওঁ ওপৰত ওপৰত একো নাপাওঁ কিমান দিন থাকিছিলা কেম্প কিমান দিন কৰিছিলা 15 ডেজ 15 দিন ওপৰতে 15 ডেজ 15 দিন তোমাৰ সেই -7ত আৰু 15 দিন মানে এনেই বহি শুই থকা নাই অফকোর্স গম পাইছো মৰ্নিং 7-8 মানৰ পৰা শ্বুট ষ্টাৰ্ট হয় যেতিয়ালৈকে লাইট থাকে তেতিয়ালৈকে শ্বুট কৰোঁ আমি এৰাউণ্ড 7 আৰু কি হয় ওপৰত যেতিয়া হাই অল্টিটিউডত যোৱা যায় ন তাতে লাইটটো বহুত দেৰিলৈকে থাকে আৰু যেতিয়া স্ন' থাকে নহয় স্ন' থাকিলে বহুত দেৰিলৈকে লাইট থাকে অ'কে ব্ৰাইট হৈ থাকে একদম পুৰা তো বহুত দেৰিলৈ শ্বুট কৰোঁ তো তাৰপিছত আহি আৰু মানে অৱস্থা টিম মেম্বাৰ কিমান গৈছিলে আপোনালোকৰ টিম মেম্বাৰ কিমান গৈছিলে আমাৰ গৈছিলে এৰাউণ্ড 25 মান গৈছিলে সেইটো এভাৰেজ নে নে তাত অলপ কমাই নিয়া হৈছিলে ক'ত মানে এভাৰেজত যাওঁতে মানে নহয় নহয় আমাৰ এক্টৰ্ছ বেছি নাছিলে এক্টৰ্ছ আমি এৰাউণ্ড 6-7 মান আছিলোঁ নেকি কিন্তু সেই কেমেৰা টিম তোমাৰ ডেথ ছিকুৱেন্স তাতে কৰিছিল নেকি নাই কৰা এইটো ষ্টুডিঅ' ইম্পচিবল তাতে টাফ আছিলে ন এইটো চিনটো সেইটো মই উল্টা যায় লটকি থাকোঁ কিমান দিন লটকি থাকিব লাগে কোৱাচোন মোক কিমান 4 দিনমান তেনেকেই লটকি আছোঁ মানে ডেইলি গৈ পেলাই লটকি দিয়ে আৰু সেইটোৱে আৰু তাত মানে কি হয় মই বেকগ্ৰাউণ্ডত আছোঁ কেতিয়াবা কেতিয়াবাতো ডিউপ লগাই দিছে মই কৈছোঁ মই নোৱাৰোঁ লগা কাৰোবাক লটকি থাকা এটা ল'ৰা আছিলে এই দেখাত মোক নিচিনাই আৰু লৈ আহিছিলে তাক তাক সদায় লটকাই দিয়ে
ঠিক আছে, তাৰপিছত আৰু কিছুমান শুনিছিলো যে মহেন্দ্ৰৰ শ্বুটিঙৰ টাইমত যে এইটো এইটো একচুৱেলি আমাৰ অসমত আমি কাম কৰি শিকাৰ কাৰণে সেই সংস্কাৰটো হওক বা শিষ্টাচাৰটো হওক আমাৰ আছে। এই কথাটো মই শুনিছোঁ সঁচানে মিছা পিছত ক'বা, আগতে শুনি লওঁ, মই ঐচিছোঁ ক'ব বিচাৰোঁ যে তাতে তোমাৰ চব ইউনিট বেলেগ, কষ্টিউমৰ বেলেগ, তোমাৰ চেণ্ডেলৰ লগে মানুহ বেলেগ, চব বেলেগ। আমাৰ কি হয়, শ্বুট শেষ হোৱাৰ পিছত আমি ধুনীয়াকৈ গৈ পেলাই ঘূৰাই দিওঁ ন বস্তুবোৰ, এইটো হৈ গ'ল ৰাখক। একেটা কামে দিগন্তই কৰিছিলে তাত গৈ পেলাই ঘূৰাই যেতিয়া দিব গৈছিলে, তেতিয়া কৈছে ছাৰ আপুনি নকৰি খাওঁগৈ কিয়া, যাব দিয়ে নেকি। নহয় আমি কি হৈ গ'ল ন, আমি এবাৰ শ্বুটত যোৱাৰ পিছৰ পৰা চ' আমাৰ ইনফেক্ট আমাৰ বস্তুবিলাকৰ ৰেছপঞ্চিবিলিটি বেলেগে লৈ লয়। চাপ'জ মই এটা বেগ কেৰি কৰোঁ ন, সেইটো মই মোৰ যোন মোৰ লগত এজন মানুহ দি দিয়ে স্পটৰ, মই তাক যেতিয়া সেইটো বস্তু গতাই দিলোঁ আৰু, তেতিয়া মোৰ ৰেছপঞ্চিবিলিটি নহয় আৰু, অহাত অহাৰ সময়ত সি মোক গোটেই উলিয়াই দিব। মই গৈ কাপোৰ খুলিলোঁ, বেলেগ কষ্টিউম আনি মোক পিন্ধাই দিলে, মোৰ কষ্টিউম মই যোনখিনি কাপোৰ পিন্ধি গৈছোঁ, মোৰ যোনখিনি এটায়াৰ আছে, সেইখিনি সি আকৌ ধুনীয়াকৈ জাপি মেলি হেং কৰি থৈ দিব। মই শ্বুট খতম কৰি আহিলোঁ, খুলিলোঁ কাপোৰ, খুলিবলৈও মানে মই নিজে খুলিব নালাগে একচুৱেলি, মানুহ আহি মানে কষ্টিউমৰ এছিষ্টেণ্ট থাকে, সিহঁতে আহি নিজে খুলি দিয়ে, খুলি দিয়ে আৰু। চ' তুমি প্ৰথম দিনাখন নিজে গৈ পেলাই ঘূৰাই দিছা তেওঁলোকক? তেনেকুৱা নহয়, মই লাষ্টলৈকে কৰিছোঁ ইনফেক্ট, কাপোৰ যোনখিনি মোৰ কাৰণে পচিবল হয়, কিছুমান এতিয়া পিছফালে বান্ধা থাকে কিবা কৰা থাকে, সেইখিনি মোৰ কাৰণে পচিবল নহয়, যোনখিনি বাৰু মই খুলি পেলাই ধুনীয়াকৈ ফল্ড কৰি পেলাই দি দিওঁ। খুব ভাল পায় সেইটো, তেওঁলোকে এপ্ৰিচিয়েট কৰিছে বহুত, শুনিছোঁ মই, ভাল পায় আৰু, বহুত কাণত পৰে কথা মোৰ, কেলৈ নাজানো। আৰু কি হয় মানে কি হয়, জোতা পিন্ধিব লাগে, আৰু তোমালোকে চৰি জোতা পিন্ধিব লাগেতো, জোতাও পিন্ধাই দিবলৈ আহে, মই ইমান মানে ভাল লাগে, ফেচিলিটিজ অবভিয়াছলি ভাল লাগে, কিন্তু এই কিছুমান বস্তু আৰু পাৰি আৰু নিজে হ'ব, নিজে কৰিব পাৰি। তুমি থৈ না ঠাকুৰ হকে ৰামলাল যাই হমেশা হয়, ৰামলাল আহিব, ৰামলাল জোতা পিন্ধি, এইখিনি পাৰিব। আৰু খুব বোলে আইচ বাথ ল'লা হয়নি, আইচ বাথ, আইচৰ বাকেটত একদম বাথটাবত আইচ ভৰাই থৈ থৈ দিয়া হয়নি, এনেকুৱা শুনিছোঁ। সেইটো তোমাৰ কেতিয়া হয় জানা, যেতিয়া একশ্যন ছিকুৱেঞ্চবিলাক হয় ন, তুমি যিমানেই যিমানেই ছেফটি হেৰি নোলোৱা, অলপ ক'ৰবাত ক'ৰবাত লাগে মানে। তোমাৰ হৈছে এনেকুৱা কিবা? মোৰ নাই, মোৰ ইমান নাই লগা ক'তো, ইয়াৰ লাগিছে, ঋত্বিকৰ বহুত লাগিছে, এই লাগে মানে এটা মোমেণ্টাম এটা আহি যায় ন, তাৰপিছত আৰু ফটকে ক'ত কাৰ কি গুচি যায় কোনেও ক'ব নোৱাৰে মানে, লাগি যায়। শ্বৰ্ট ফাইট আছিলতো? অঁ আছিলে, চ' বহুত সময়ত অলপমান মিছকেলকুলেশ্যন বা হেৰি হ'লে এইটো লাগিয়ে যায় আৰু। তাত তোমাৰ চবতকৈ খাচম খাচ দোস্তি কাৰ লগত হৈছিলে? মোৰ এজন ফ্ৰেণ্ড এজন আছে বৰুণ বুলি, বৰুণ সিহাগ, তেওঁ বেজিকেলি হয় ৰাজস্থানৰ, বাট হি ইজ হি লিভছ ইন মুম্বাই, মুম্বাইতে থাকে। আৰু প্ৰথমে মানে কেনেকুৱা আছিলে, সি মোক দেখিব নোৱাৰে, মোৰ তাক দেখিব নোৱাৰে, আহিলে আৰু কামোৰটো, আৰু সি মোৰ আছিলে স্ক্ৰিপ্ট ছুপাৰভাইজাৰ, অ'কে, চ' সি সদায় মোক আহে, সদায় পেলে বুলি কয় যে, সদায় পেলে ৰগৰি দিয়ে মানে, ৰগৰি দিয়ে। আৰু তাৰ মানে কেনেকুৱা, সেই তাক চবেই মানে নাম দিছিলে শৰ্মাজী, শৰ্মাজী মানে কেনেকুৱা, টিচাৰবিলাক থাকে তেনেকুৱা, আৰু সি পূৰা শিকামলে। তাৰপিছত তাক সি গমেই পোৱা নাই, তাৰপিছত সেই তেনেকৈ তেনেকৈ দুটাৰ আমি ইভিনিং বহোঁ, কথা পাতোঁ কিবা কিবি, মানে অবভিয়াছলি স্ক্ৰিপ্টখন লৈতো ডিছকাশ্যন হয়, লাইন্সবিলাকতো লৈ হয়ে, তাৰ বাকীখিনি সময় ফটো আমি কৰোঁতে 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 দুটা ভাল বন্ধু হৈ গ'লোঁ। আৰু তাৰ ৱাইফ ইয়াতে পষ্টেড আছিলে, আই পি এছ হয়, তেওঁৰ ৱাইফো ইনফেক্ট অসমত এৰাউণ্ড 6-7 ইয়াৰ্ছৰ ছাৰ্ভিচ কৰি গৈছে, আৰু ৰিচেণ্টলি তাই পি এমত মানে হেৰি ল'লে, ট্ৰান্সফাৰ ল'লে দিল্লী, আৰু সি মাজে মাজে আহি থাকে, ইয়াতেও আমি ইনফেক্ট লগেই পাই থাকোঁ তেনেকুৱা। আচ্ছা, বাৰু দিগন্ত সুধিবলৈতো ঢেৰ কথাই আছে, কিন্তু তথাপিও কিছুমান মই নিজে এজ এজ এন এক্টৰ ময়ো সুধিব বিচাৰোঁ যে দ্য জাৰ্ণি, এই ৰ'ব আহে অৱশ্যে, তুমি সোধাচোন, আজি তোমাৰ মানুহে মাত শুনিবৰ কাৰণে ৰখি আছে। মই চাউণ্ড চেক কৰি থাকোঁতে গৈছে, আজি মোৰ কাৰণে টাফ হৈ গৈছে, বহুত কি কৰোঁ কি নকৰোঁতে হৈছে, কেতিয়া ক্লেপ দিওঁ, এবাৰ বাঢ়িছে চাউণ্ড, এবাৰ কমিছে, আগতেতো ফিক্স কৰি থৈ দিওঁ ন, একো প্ৰব্লেম নাই, এতিয়া এবাৰ পিকটো বাঢ়ি গৈছে, এবাৰ কমি গৈছে, ফিক্স কৰিলে নে নাই, ফিক্স কৰিলে মাজে মাজে বাঢ়ি গৈছে, একো কমি গৈছে, মানে মাইকটো এনেকৈ থাকোঁ নেকি, ইফাল ইফাল কৰিলে তোমাৰ কমি যায়, অকণমান অকণমান বেলেগ হয়, কিন্তু মই এডজাষ্ট কৰি ল'ম বাৰু পাছত। অ'কে, এতিয়া যদি মই আকৌ প্ৰশ্নটো নাই হ'ব, ৰেফাৰেঞ্চ ঠিক নহয় ন, প্ৰশ্ন মই এটা আইডিয়া বিচাৰিছোঁ, দ্য জাৰ্ণি অসমৰ পৰা তালৈকে, হাউ টাফ ইট ইজ,
কিমান ইজি হয় কিমান টাফ হয় কোনে এটা বহুত এক্সপায়ারিং এক্ট্রেস আছে যি মানে ইউনো যাক যিয়ে তোমাক ইন্সপিরেশন হিসাবে লয় এণ্ড অফকোর্স আমিও লওঁ সো ইউ হেভ শ্বোন দ্য ওয়ার্ল্ড দ্যাট নাথিং ইজ ইম্পসিবল নগাঁও পুৰণি গোদাম পৰা গৈ সিধা ঋতিক ৰোশন মানে সিধা পোৱা নাই মানে অফকোর্স নেক্সট সেইটো কথা কোৱা নাই মানে যেতিয়া সবে দেখে যে দিগন্ততে পাৰিছে মই কিয় নোৱাৰিম সো ইন্সপিৰেশ্যন তুমি বহুতক দিছা সেইটো হয়ো সো সেই ইন্সপিৰেশ্যনটো ময়ো ল'ব বিচাৰিছোঁ কোৱাচোন হাউ টাফ ইট ইজ হাউ ইজ ইট কাৰণ মই যেতিয়া যাওঁ লকডাউন দি দিলে বুজিছা মোৰ লাইফত এইবোৰ চলি আছে দিগন্ত ৰ'দৰ পাছতে গৈছিলে নেকি আপুনি নাই যোৱা মই অনুৰাধা বুলি এখন ফিল্ম কৰিছিলোঁ ন তাৰপিছত পিছত তাত গৈ অডিশ্যন দিছেনে ডাইৰেক্ট মানে নে আকৌ লাগি আছিলে আপুনি নহয় অডিশ্যন হৈছে মোৰ কিন্তু মোৰ এটা বেলেগ প্ৰজেক্টৰ কাৰণে মানে কনফাৰ্মেশ্যন আহিছিলে ইনফেক্ট চাইনো কৰা হৈছিলে এখন সেইটো টাইমতে কিন্তু নামটো কোন জানো একো নাই মেৰিকম তাতে এটা লাল বয় বুলি কেৰেক্টাৰ আছিলে সৰু কেৰেক্টাৰ আছিলে কিন্তু সেইখন পষ্টপন হ'ল বহুত বাৰ দুবাৰ তিনিবাৰ বাই দেট টাইম মই এখন এভাৰেষ্টখন চাইন কৰি দিছিলোঁ এভাৰেষ্টখনো মোৰ ইয়াৰ পৰা অডিশ্যন হৈছে অডিশ্যন কৰি মই পঠাইছিলোঁ তাতে মুম্বাই নলিনী ৰত্নম বুলি আছিলে কাষ্টিং ডিৰেক্টৰ তেওঁলোকে ভাল পালে কাষ্টিং কৰিলে আৰু মই ডিউটিও জানে মই বৰ বেছি লাইমলাইটত থাকি ভাল নাপায় ন মই ইমান বিচাৰি নাথাকোঁ আৰু মন ঠিক কাম কৰি আছোঁ মোৰ সময় সেইখিনি সময়ত কাম কৰি থাকোঁ সেইটো সময়তে মই এক্টৰ কাৰণ মই সেইটো সময়ত ধৰি লওক ইমান নিউজ চিউজ পোৱা নাই কিন্তু মই যেতিয়া চিনেমাখন আহিছে তেতিয়াই গম পাইছোঁ নিউজ নোচোৱা আকৌ চালে গম পালে নাই নাই নিউজ মানে কি চিনেমাখন অহাৰ আগতহে হৈছে কাৰণ মই আগৰ পৰা মই ক'লো নহয় প্ৰজেক্ট এটা কৰি থকা সময়ত মানে কিন্তু যি হয় ভালৰ কাৰণে হয় বুলি কয় ন কাৰণ মেৰি কমৰ কেৰেক্টাৰটো তোমাৰ এইকেইটা উভেই ডাঙৰ এইটো ইঞ্চিডেণ্ট বুলিয়ে নকওঁ গোটেই লাইফটোত মোৰ আজিলৈকে আপছ এণ্ড আপছ ডাউনছ বহুত আহিছে আপছ এণ্ড ডাউনছৰ মাজেদি পাৰ কৰিছোঁ কিন্তু আপছ আহিছে ভাল মানে ক'ৰবাত গৈ পেলাই একদম বটম গৈ পাইছোঁ কিন্তু সেয়া আৰু সেই ষ্ট্ৰাগলটো আছে কাৰণেহে লাইফটোৱে মানে এক্সাইটিং হৈ আছে আৰু যি হয় যি হয় যিয়ে হয় চব ভাল হয় তোমাৰ যে এক্সিডেণ্ট হ'ল ভাল হ'বলৈ কি আছে নাই এতিয়া মোৰ তাতেও কিবা ভগৱানে কৰে ভালে কাৰণে হয় এক্সিডেণ্ট এতিয়া তুমি আজি চাগে ৰাইজে মন কৰিছে মোৰ শ্বুজ দাড়ি চাই কাটিলোঁ ইমান দিনে দাড়ি ৰাখিছিলোঁ উপায় নাই নাম নকওঁ এতিয়া অফকোৰ্চ আনএথিকেল হ'ব কোৱাটো চ' যি চিনেমাখন কৰাৰ কথা কৈছিলে এখন কেঞ্চেল হৈ গ'ল কাৰণ ডিৰেক্টৰৰ দেউতাক ঢুকালে চ' এইটো এইটো বছৰ নহ'বই আৰু মই দাড়িও ইমান দীঘল কৰিলোঁ চুলিও ৰাখিলোঁ চ' সেয়া দুখত আজি খুব কান্দিছোঁ কাটি কিন্তু ভালৰ কাৰণে হয় চ' তুমি এতিয়া এইটোৱে ক'ব বিচাৰিছা নি আমাৰ যিখিনি ইউথ তোমাক ইনস্পায়াৰ কৰে তোমাক ফ'ল' কৰে যে যি হয় ভালৰ কাৰণে হ'ব লাগি থাক লাগি থাকিব লাগে লাগি থাকিব লাগে আৰু লাগি থাকিব লাগে মানে নিজৰ য'ত ইণ্টাৰেষ্ট থাকে তাত লাগি থাকিব লাগে এতিয়া মাল্টিপল মানে ইণ্টাৰেষ্ট হ'ব পাৰে যেনেকৈ মোৰ এতিয়া মই এক্টিং কৰোঁ মোৰ নিজৰ ব্যৱসায়ো আছে মই ব্যৱসায়ত ইনভল্ভ হৈ থাকিও এক্টিং কৰি যিমান ভাল পাওঁ ব্যৱসায়ত ইনভল্ভ হৈ থাকিও মই সিমানেই ভাল পাওঁ এনেকুৱা নহয় যে মই বাধ্যত পঢ়ি কৰি থকা নাই দৰকাৰী মানুহক এতিয়া মই বম্বেতো মানুহক দেখিছোঁ যে মানুহৰ প্ৰফেশ্যন বেলেগ বেলেগ কোনোবা এক্টৰ হয় কিন্তু তাৰ বেলেগ কিবা বিজনেছো আছে চ' এই লাইনটো মই মানে আমাৰ ইউথখিনি ক'ব বিচাৰোঁ আনপ্ৰেডিক্টেবল হয় মই জানো ষ্ট্ৰাগল কৰা সেই জোচটো লাগিব সকলোৱে কৰিবই লাগিব আদাৰৱাইজ কোনো কেতিয়াও ছাকচেছফুল নহয় ষ্ট্ৰাগল কৰিব লাগিব যিকোনো ফিল্ডতে হওক যিকোনো ফিল্ডত এনিথিং মানে ইউ ইউ ডু এ বিজনেছ ইউ ডু চাম জব চবতে ষ্ট্ৰাগল থাকে বোকাত নামিবই লাগিব কালি কোৱা নিচিনাকে মই ইনফেক্ট কালি আমি কিবা ডিছকাছ কৰি আছিলোঁ কৈছোঁ বোকাত নামিলেহে আচলতে গম পোৱা যায় বোকাত মানে খোপনি পুতিব পৰা যাব নে নোৱাৰি নে কিমান জোৰ লগাব লাগিব আৰু এটা খোজ দিবলৈ নানামালৈকে কোনেও গম নাপায় গম পাইছে সেইটোৱে মোৰ এনেকুৱা বেয়া অৱস্থা চলি আছে এইকেইদিন কাম চামটো গম পাইছে কথা মানুহে বহুত চাফাৰ কৰিছে কিন্তু সেইটোত কাৰো হাত নাই ন মই সেইকাৰণে কৈ আছো মানে অকল এই লাইনটো মানে আনপ্ৰেডিক্টেবল হয়েই এতিয়া কি হৈ গৈছে মানুহৰ চব বস্তুৱে আনপ্ৰেডিক্টেবল হৈ গৈ আছে মানুহৰ হাতত যিমান পাৰি মানে
যিমান পাৰি ৰিসোর্সেসবিলাক ইউজ কৰিব লাগে আজি ইউডি এংকৰিং ভাল কৰে হি এক্টিঙে কৰি থকা নাই এংকৰিঙো কৰি আছে বস্তুটো দুটা বেলেগ বেলেগ বস্তু এক্টৰ বেলেগ বস্তু আৰু মানে এংকৰ হোৱাটো বেলেগ এটা দুটা একে প্ৰফেশ্যন নহয় কিন্তু সেই তেনেকুৱা ধৰণৰ বস্তু হয় চ' ডিচাইডেড নহ'বা মোৰো ভাললৈ হৈ আছে যি হৈছে গাড়ী ভাঙিছে মালিকৰ ঘৰৰ গেট ভাঙিছে মানে মই গাড়ীখন য'ত পাৰ্ক কৰোঁ তুমি দেখিছাই এটা শ্লোপ আছে গেটখন খুলিলা শ্লোপটোৰ পৰা উঠাই গাড়ীখন এনেকৈ ৰাখা কি হ'ল নাজানো সেইদিনা হেণ্ড ব্ৰেক নাটানিলোঁ নে কি মোৰ মতেতো টানাই আছিলে কিন্তু ডেষ্টিনী গাড়ীখনৰ পৰা নামি বিতুপন আছিলে মোৰ লগত কেইটামান বজাত হৈছিলে নাই একো দ্ৰব্য নিচা জাতীয় বস্তু একো কৰা নাই সন্ধিয়া 9 বজাত কিন্তু মনত ফূৰ্তিটো বেছি আছিলে সেইদিনা আকৌ মানুহজনীক মই ৰিটায়াৰ ফ্ৰেণ্ডৰ ঘৰত থৈ আহিলোঁ তাৰপিছত মানে এক্সাইটমেণ্ট বহুত আছিলে তাৰপৰা মই গাড়ীখন ওপৰত উঠালোঁ উঠাই পেলাই মই কিয় টেক্সট এটা আহিছে মই ৰিপ্লাই কৰি আছোঁ তাৰপিছত দেখিছোঁ বিতুপনে গেটখন আধা বন্ধ কৰোঁতেই তাৰ ফোন আহিলে সি আকৌ ফোনত লাগি ধৰিলে মই বোলো মই বন্ধ কৰি দিওঁ গেটখন গাড়ী বন্ধ কৰিলোঁ নামি আহিলোঁ গেটখনো জপালোঁ লক কৰি থাকোঁ বিতুপন আহিছে ইউদি গাড়ী আহিছে হে এনেকৈ ঘূৰি চাই এনেকৈ চাবই নাপালোঁ গাড়ীয়ে মোকো মতিছে বহুতে গেট চেট ভাঙি গৈছে সেইখন ভাল গেট আছিলে ভাঙি দিছে গাড়ীটো গ'ল ন সেইটোতো বাদ দিয়া আৰু এটা মই কথা কওঁ কালি বহু মোৰ কপাল ভাল আছিলে মানে এইখন যে ভাল থাকে কেতিয়াবা কালি মোৰ বিৰাট কপাল ভাল কি হৈছিলে ইউডিয়ে ডিনাৰৰ কাৰণে মাতিলে আমাকতো মতা নাই বহুত দিন ধৰি এটা কথা মই কওঁ হা আপোনালোকক আজি ৰাইজক তোমাকো জনাইছোঁ এই মানুহটো ই মোৰ দৰা ধৰা আচ্ছা হয় নেকি মাতিব লাগে নহয় প্ৰথম কথা মাতিব লাগে নি মই নিজৰ জীৱনৰ চবতকে ভাল পাওঁ মানুহজনীক বিয়া পাতিলো বিয়া আগে আগে ইয়াক দৰা ধৰা দিছো যাতে মোৰ যদি কিবা হৈ যায় দৰা ধৰা নিয়মটো সি কৰিব লাগিব চ' মোৰ লাইফৰ চবতকে ডাঙৰ বস্তুটো এটা দি দিছিলো তাৰপিছত কি সৰু সৰু চিন্দি ভাতৰ কাৰণে কান্দি থাকে খোৱা কথা পাতিম খোৱা মোৰ ৱাইফে এতিয়া ওলাই আহোঁতেও কৈছে কালি যে গাহৰিটো খাইছিলো তামাম বনাই এইটো মাটি দালি দি পেলাই মই আজি দিগন্তৰ লগত দিনটো ঘূৰি আছো কামে কামে ক'ত ক'ত গৈছো য'তে গৈছো ইনফেক্ট এখন ৰেষ্টুৰেণ্টত গৈছো ফ্ৰেণ্ডৰে ৰেষ্টুৰেণ্ট হয় আৰু এথনিক মানে অসমীয়া খানা পায় মানে নৰ্থ ইষ্টৰ খানা পায় তাত গৈ পেলাই কৈছে এইটোতকৈ ভাল মই পোৱা নাই আজিলৈ ক'তো বোলে অবভিয়াছলি যোনটো ভাল সেইটো আৰু মই খুব প্ৰশংসা কম কৰোঁ দেই গতিকে ৰাইজ কেতিয়াবা মানে কনজুচি নকৰোঁ এতিয়া মই নতুনকৈ ভেঞ্চাৰ এটা খুলিম তুমি ধুনীয়া প্ৰমোশ্যন কৰি দিলা মোৰ সঁচাকৈ খুলিব অযান্ত্ৰিক গাহৰি চাৰ্ভিচ মোৰ কিটচেনতে বনাব পাৰিবা অঁ তোমাৰ কিটচেনত নবনাওঁ বাকী কওঁ নেকি কিটচেনটো কথা ৱেচ ইজ বেচেলৰ এতিয়া আপোনালোকে ভাবি লওক এটা বেচেলৰ ল'ৰা অকলে যেতিয়া থাকে বেচেলৰ অফকোৰ্চ অকলেই থাকিব মানে বেচেলৰ যেতিয়া 4-5 ল'ৰাই যেতিয়া একেলগে থাকে এটা ঘৰত ষ্টুডিঅ'টো বিৰাট ধুনীয়া বাকীখিনি আৰু বেচেলৰ আৰু যি কি নহওক আমাৰ টাইম হৈ গ'ল নেকি নাই বহুত দেৰি আছে বহুত দেৰি কথাটো সুধিবলৈ আছে ৰ'বা তুমি সোধাচোন মই টাইমটো চাওঁ এইপিনে মোক কৈ পঠিয়াইছে মানুহগৰাকীয়ে যে কাম আছে নেকি ডিনাৰ কৰিব যাব ক'বা নাই নাই একো নাই এই বহুত টাইম আছে বহুত টাইম আছে মোৰ আপোনাৰ এই ফিজিকটো অকণমান মানে পৰামৰ্শ অলপ লাগিছিলে বহুত দিন মই ট্ৰাই কৰি আছোঁ একো নহৈছেগৈ কিন্তু মই মানে কি হা ল'ৰা হিচাপে বহুত কম মানুহ কি ল'ৰাটাক মানে ৰেচপেক্ট কৰিবলৈ কেইটামান কোৱালিটি লাগে মানে তাৰপিছত হাইটটো মোতকৈ বেছি হয় দিগন্ত দাদা বডিটো মানে এনেই ভিতৰতে থাকে ন যেনেকৈ অৰ্জুন ৰামপাল দিয়া ঠিক আছে আমাৰ অসমৰ বুলি ক'ব লাগিলে দিগন্ত দাই ন দিয়া সেইটো ইণ্ডাষ্ট্ৰীত এতিয়া মোৰ এনেকুৱা দিন আহিছে মই এতিয়া তোমাৰ পৰা পৰামৰ্শ ল'ব লাগিব তুমি ইমান ইমান মই সঁচাকৈ এইটো মতে যদি পাই যাওঁ ন মই নেক্সট সঁচাকৈ হিৰো হ'ম বিপদ
কিবা এটা কৰিব এতে আজি ইনফেক্ট কনফার্ম কৰি দিলে হদায়েতো চাকৰি খাও খাওকে থাকে বেলেগৰ আজি কৈ দিলে এটো পালে মই এটা মই নাজানো ভগৱানৰ কি প্ৰাৰ্থনা কৰো যে ওয়েসিস অফ বডি দিয়ক ওয়েসিস অফ বডি নিদিয়ক মাতৰ ফেনটো লৈ আছে এ তুমি কমেন্ট পঢ়িবা ৰাইজ মই কি নপঢ়ো বুলি ভাবে ইমান ভাল লাগে আৰু এক দুই তিনি চাৰি পাঁচ ছটা হাৰ্ট লাল হাৰ্ট হাই গাৰ্গী বৰ্মন তোমাৰ কমেণ্ট পঢ়ি দিছো আজি তাৰপিছত লগালগ তলতে ডেমো কি ডেমো চাইনা চেম্পি চমথিং অ'কে চৰি ওয়েসিস দাদা হাৰ্ট হাৰ্ট অ'কে এটা কথা শুনা না বিয়া পতা নাই নাই পতা হয় না নয় ব্যাচেলৰ হয় তো ব্যাচেলৰটোক এইবিলাক নিদি তোমাক মোক দিলা আছে নেকি মইতো ভালে পাইছো মই পঢ়িছো একটু বুঢ়া ও কিমান ভাল দুই নম্বৰতে বিবাহিত কোন তোমাৰ তুমি তাৰ দৰা ধৰা নাছিলা এই মুঠকে আগত বিয়াখন পতা দি মই হলো হয় ন একেটা কথাই হল দেন ওয়েসিস ভয়েস হাৰ্ট ওয়েসিস দা হাৰ্ট চকুকেইটা যে ওলাই হাৰ্ট হাৰ্টকে সেনেকুৱা এইটো এইটো মই সব পঢ়ো আজি তোমাৰ ওপৰত দিব বহুত জ্বলনটো তাৰ তাতে হৈছে নহ'ব নেকি বাৰু ভালত চাই ভাল মাইকটোও লয় আৰে মই আজি মাইকটো তোমাক দিছিলোঁ এইটো ভাল মাইকটো কি কোৱা ভাল মাইকটো তোমাক দিছিলোঁ বেয়া নেকি বডিও বনাব জিম যাব ডাইৰেকশ্যন এৰি এক্টৰো বনিব চিনেমাত ল'ম বুলি কৈ নিজে চিনেমাত ওলাব তাৰপিছত মোক অযান্ত্ৰিকত আহি বহাই থৈ দিছে তুমি এইটোৱে কৰা চিনেমাত কৰিম তুমি বাদ দিয়া গাহৰি দোকান এখন খোলা অ' ৰে সঁচাকৈ ভাবি আছো গাহৰি ভাত মই ষ্টাৰ বনি যাম কাইলৈ নেক্সট টাইম মই সেইপিনে বহিম গাহৰি ভাতৰ কাৰণে ইণ্টাৰভিউ দিব আহিম দাদা আপুনি গাহৰিটো বনায় কেনেকৈ মানে সেইটো এতিয়া নহয় যদি সি এক্টিঙত নামি গ'ল মইতো যাবই লাগিব চবেই নামিছে হয়তো মই এইবোৰ চাউণ্ড টাউণ্ডৰ কাম শিকিম কেমেৰা শিকিম নহ'লে মই ছিংগাৰ বনিম সেনেকৈ দুটা প্ৰজেক্টৰ দেখিছোঁ গুচি গ'ল কথা পাতিছিলে মোৰ লগত এতিয়া মই গান গাম দেখিছোঁ জেগা অ'কে বাৰু আৰু কি প্ৰশ্ন হ'লা মোৰ প্ৰশ্ন নাই আজি এতিয়া কথা পাতা মোক 5 মিনিটৰ আগত কৈছে যে আমি গৈ আছোঁ তুমি চব ৰেডি কৰা একোৱে ৰেডি কৰা নাছিলোঁ মই আজি সেইটো ইম্প্ৰম্পটো হ'ব লাগে লাইফত যদি তোমাক চব বস্তুটো এনেকৈ নাপাব ইমান এক্সপিৰিয়েঞ্চ নাই ন কেমেৰা পিছফালে থকা মানুহ 5 মিনিটত একো নকৰিলে 5 মিনিটত একদম পুৰা ৱাশ্ৰুমত সোমাই পুৰা ফেচিয়েল চেচিয়েল একো নাই গোটেই ৰুমটো বৰবাদ হৈ আছিলে ৰুম বৰবাদ হৈছিল আমি সোমাই আহোঁতেও বৰবাদ হৈয়ে আছিলে বাকী কি নক'বা কি ওলাইছিলে কি দেখিছিলে সেইটো আৰু নক'বা এইটো আৰু নকওঁ ন আমাৰ ইজ্জত যাব শিৱসাগৰ মৌ হয় কিন্তু মই অসমৰ হয় ন মৌ অসমৰ শিৱসাগৰ নামনি গোটেই মোৰে হয় গোটেই আমাৰ হয় একদম এইটো এইটো আমি ঐচিজন নিচিনা অকলপেটীয়া নহয় শিৱসাগৰ এই যোৰহাটখন এই গুৱাহাটীখন গুৱাহাটীত চৰি শিৱসাগৰ যোৱা ডিব্ৰুগড় চব তাৰেই আপাৰ বুলি কৈ যাবে মোৰ চৰে মই লোৱাৰ আচাম গ'লেও যিমান এক্সাইটমেণ্টত থাকোঁ আপাৰ আচাম গ'লেও চেম এক্সাইটমেণ্ট এই বুজি নাপাব এইবিলাক বুজি নাপাব টাইম আছে আজিকালি ক'বা আজিকালি আকৌ কমেণ্ট আহিব কৈছে যে চিন্তা নকৰিবা তুমি আমাৰ হাৰ্ট আপাৰ আচামৰ পৰাই আহিব লোৱাৰ আচামৰ পৰাও কি আহিব বা তালুকদাৰ হেৰিটো আছে মোৰ দুইফালে চাপৰ্ট আছে কোৰ হয় সোধকচোন
গুড়িটো কৰ গুড়ি একদম একদম আগৰ হেৰি কৰ পৰা গুড়ি টু নকয় ন গুড়ি ডাল বুলি কয় গুড়ি ডাল গুড়ি ডাল কৰ তো মিক্স হয় ন ভেজাল ভেজাল আপাৰ অসমীয়া অসমীয়া চৰি হাউকিয়া তালু ই বেয়া বস্তু ই আপোনাৰ নম্বাই চাৰি গুচি যোৱাৰ লগে লগে হাউকিয়া বুলি হৈ যাব আৰু এইপিনে নাও কচোন কি হ'ল চিনি নাপাওঁ তাক তাতে মোৰে ধৰা ধৰা ভাবা ইয়াক কিন্তু বেয়া ফিৰকি ল'লো বিয়াত ধৰা নাই মই কোনে কইনা ঘৰৰ গেটখন খোলাৰ পিছত ভিতৰতে সোমাই পেলাই নমস্কাৰ দিবা আমাক আহক ভিতৰলে আহক ভোজন গ্ৰহণ কৰক বুলি কবা ইমানটো বেয়া ডেডিকেট কিন্তু যি কাম দিয়া বেয়া ডেডিকেট সঁচা বুলি ভাবিলে মই হাঁহি ৰখাব পৰা নাই তো পেহা গৈছে গেটখন কৈছে নমস্কাৰ আহক ভোজন গ্ৰহণ কৰক নিয়ম হৈ চাগে দেখাতো ইমান মকেল নালাগে হঁহা বেছি আছে কথা কম হৈছে পেট বিষাই গৈছে মোৰ মা সঁচাকে ধেমালি কথা হাঁহি দিছে দিগন্তে নাহা মানুহ ভাই কথাই নকয় বুলি কয় বাৰু যিকোনো সময় হৈ গৈছে নেকি নাই বহুত টাইম আছে আৰু নেক্সট কি কৰিবা আজি গৈছোঁ চোন কেনে বজো অঁ অলপ মই বজাই চাওঁ এইটো মোৰ কাৰণে তোমাৰ কাৰণে এইটো বেয়া লগতে বলে কলটা কৰিব নে বলে কলটা কৰিব নে এক মিনিট ৰব দেই এটা হেৰি আছে এটো হয় নেকি অকে এক মিনিট নাম্বাৰ দিয়কচোন বৰ আপুনি মাৰি দিয়ক কব নালাগে মাৰি দিয়ক তুমি অন বা কেমেৰাত দিছা নাই ফোন নম্বৰটো আপুনি নাম্বাৰ মনত নাই আপোনাৰ নম্বৰ এইটো আমি ডিলিট কৰি দিম নাই প্ৰব্লেম নাই আজিকালি সবে জানে মাইকটো বহুত দূৰত আছে আজিকালি সবে জানে কাৰো নম্বৰ মনত নাথাকে সেইটো আমি গম পাম এতিয়া কম্পিউটাৰ চিপ কিছক ফোন লগা দিয়া আপুনি কি মাৰিব লাগে মাৰক বুলিছা ফোন নাম ফোন মাৰিব লাগে ৰ'ব আহিয়ে গ'ল ফোন ইউ ডি আই ষ্টাৰ্ট কৰিব হা নমস্কাৰ মই কন বনেগা কৰোপতি সে বোল ৰা হুঁ হুঁ আপকা পতি মেৰে পাছে বেয়া লাগে বৰ ফিৰকি লওঁনে ভালকৈ কথা পাতো হেল্ল' হয় তুমি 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 কি বুলি মাতা তুমি কি বুলি মাতা ইচি ইচি বুলি মাতা নে ইচিকা বুলি মাতা মইনা মইনা ইশিকা নহয় জানো মই কন বনেগা কৰোৰপতিৰ পৰা কৈছোঁ তোমাৰ পতি মোৰ লগতে বহি আছে হেল্ল' এইটো আমাৰ নতুন ছেগমেণ্ট আজিয়ে ডিস্কভাৰ কৰিলে হৈছে মোৰ যোনজন পাৰ্টনাৰ এই বৌলৰ কথা পাতিব বোলে লগাই দিলোঁ তুমি ৰেডি হ'লা নে এই বহুত টাইম আছে তেতিয়া আমাৰ ওচৰত তোমাৰ কাৰণে কিবা সেই কিবা প্ৰশ্ন ৰেডি কৰি ৰাখিছে কোনে ৰেডি কৰি ৰাখিছে আচ্ছা প্ৰপ'জেলটো কোনে প্ৰথম কাক দিছিলে হয় একো নক'ব এইবিলাক কথা হয় নি দিগন্ত হাজৰিকাই কি বুলি কৈছিলে এই হ'ব নেকি মই তোমাক বহুত ভাল পাওঁ বুলি মেৰি মি বুলি কৈছিল অঁ আঁঠু কাহি ফুলৰ বাগৰি দিছিলোঁ একো নাই এইটো হৈছিলে চাগে এইটোৱে অঁ নাই কোৱা নেকি তাতকৈ কম ফুলৰ থোপা জেগা এজোপা লৈ গৈছিলে চাগে বা এপাহ হয় নাই বাৰু তুমি যদি কিবা মেছেজ দিব বিচাৰা তোমাৰ মানুহজন শুনি আছে ধুনীয়াকৈ কি ক'ব বিচাৰিবা সোনকালে ঘৰলৈ আহক ইছলাম সোনকালে ৰেডি হোৱা আমাৰ গোটেই অডিয়েঞ্চে তোমাৰ মাত শুনি আছে
সবকে এবার হ্যালো কই দিয়া আর কই দিয়া যে আমার এই শোটো সাবলই আর আমার চ্যানেলটো সাবস্ক্রাইব করিবলই অকল এটু এপিসোডে সাব দিবা মই আছো চলিব এটু কি সাব বহুত বহুত ধন্যবাদ আর একটা এই এপিসোডটো বলি কোয়া তেতিয়া মানুহ সাব সবটো কেলে সাবলে মই এটুতে আছো তুমি মোর দুশ্মন নে মানে ঘৈনি বা হিটু দিয়া এ ওয়েসিস সাউন্ডটো শুনিবা নি তুমি ওকে ইসি বাই বাই বহুত ভাল লাগিল এনে অলপ অলপ কইলো জলদি রেডি হয়ে থাকা মানুষ তোমার লগালো গিয়ে আছে ইয়ার পর ডিনার ইনভিটেশন আছে মোক কৈ পঠাইছে অলপ সোনকালে আহিব মোক নহয় পিনে কৈছে অলপ সোনকালে আহিব অঁ তুমি একদম ধুনীয়াকৈ ৰেডি হৈ থাকিবা মই আহিয়ে আছো এইটো জেগাত পৰে এইবোৰক কয় নেক্সটটো আৰু ভালকৈ হ'ব দিয়ক আজিৰ পৰা বহি পেলাই সদায় ৰাতিপুৱা দুঘণ্টা ৰাতি দুঘণ্টা ৰিহাৰ্চেল কৰি অলপ ক'ব নমস্কাৰ টিং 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 বজাই থাকিব বাৰু যি কি নহওক বহুত কথা পাতিলোঁ বিৰাট ভাল লাগিল দীঘণ্টা থেংক ইউ ছ' মাছ কেনেকৈ সময় পাৰ হৈ গ'ল দাদাটো আজি নতুন ছেগমেণ্ট এটাও এড হৈ গ'ল কলিঅ' পাতি পাতিনি যোন আহে মানুহে যে অকল হাঁহিটো শুনিব বেলেগ একো নহয় মানুহে তোমাৰ মাতটো শুনে অলপ শুনিব দিয়ক অঁ সেইটোৱে শুনিব বিচাৰে মই চলকে কিবা এটা দিব লাগিব পাছত ৰ পুৰা টিপি টিপি উলিয়াই মাতটো ক'ৰ পৰা ওলাই ভগৱানে নাজানো মানে মানে কি নমস্কাৰ আচ্ছা তেতিয়াহ'লে ধন্যবাদ তোমালৈ থাকিল ধন্যবাদ সময় দিয়াৰ বাবে বহুত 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 ধন্যবাদ বহুত হাঁহিলোঁ বহুত ফূৰ্তি কৰিলোঁ আশা কৰোঁ আমাৰ এপিছডটো চাই ৰাইজে দিগন্তৰ পৰা কিবা কিবি শিকিছে ভালখিনি শিকক ভালখিনিয়ে শিকক বেয়াখিনি কি মই নিজে নাজানো এইবোৰ টাইমত মিউজিক বজাব লাগে নতুন খেলাৰী টাইম লাগিব একো নাই যোৱা আগতে কি ক'ব বিচাৰিবা অল দ্য ৱণ্ডাৰফুল অডিয়েঞ্চ যিয়ে আমাক চাই আছে শুনি আছে সকলোৱে এইটো কি দিছা ইমান চিৰিয়াছ টপিক আছিলো কিবা চিৰিয়াছ মানে ইমান চিৰিয়াছ কথা এটা ক'বলৈ টিক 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 বুজাই আছো নে অ'কে চৰি কোৱা অঁ মই সকলোকে এটাই কথা ক'ব বিচাৰোঁ যে এই যোনটো টাইম চলি আছে বহুত ডিফিকাল্ট টাইম হয় সকলোৱে বহুত মানুহে বহুত বেলেগ বেলেগ ধৰণে চাফাৰ কৰি আছে স্পেচিয়েলি আৰ্ট আৰু কালচাৰৰ লগত যোনখিনি মানুহ জড়িত হৈ আছে তোমাৰ কথাও তোমাকো ইনক্লুড কৰিছে মোৰতো বহুত বেছি হৈ আছে অলপ চলপ নহয় মজাক মজাক এটা এই ষ্টুডিঅ'ত বহুত খৰচা হৈ গ'ল গতিকে সকলোৰে কাৰণে বহুত টাফ টাইম এইটো সকলোৱে ইজনে সিজনক সহায় কৰি ইজনে সিজনক ছাপোৰ্ট কৰি এই টাইমটো পাৰ কৰিব লাগে বেয়া টাইম আহে যায় মোক লগৰ এজনে খুব ভাল কথা এটা কৈছিল যে ধুমুহা আহে কিন্তু ধুমুহা এটা ডিৰেকশ্যনৰ পৰা এটা ডিৰেকশ্যনলৈ পাৰ হৈ গুচি যায় তো তাতে তিনিটা অপশ্যন থাকে এটা হ'ল ধুমুহা যোনফালৰ পৰা আহিছে সেইফালে উল্টাফালে মানে ধুমুহাটো কি বুলি ক'ম পাৰ কৰি পেলাই মানে ধুমুহা যোনটো ডিৰেকশ্যনৰ পৰা আহি আছে সেইটো ডিৰেকশ্যনত গৈ পেলাই ধুমুহাটো সোনকালে পাৰ কৰিব পাৰি ৰিস্ক থাকে উৰুৱাই লৈ যাব ছেকেণ্ডটো হ'ল ধুমুহা যোনফালৰ পৰা আহি আছে তাৰ উল্টাফালে দৌৰি থাকিলে হ'ল কেতিয়াও ধুমুহা নাই হা কেতিয়াও ধুমুহাই নাপায় ধুমুহাই নাপায় কিন্তু কিমান সময় দৌৰিব ন মানুহ এটা কেপাচিটি থাকে ন এটা সময়ত গৈ ৰ'ব তেতিয়া ধুমুহাই পাব মানে কি হ'ব পষ্টপন কৰি থকা হ'ব আৰু এটা আছে কি য'ত আছে তাতে খামুচি ধৰি থাকক ধুমুহা আহিব পাৰ হৈ যাব যেতিয়া পাৰ হ'ব ৰ'দ ওলাব তেতিয়া খাৰা হ'লেই হ'ল মানে খামুচি ধৰি থকা লাগে খামুচি ধৰি থাকিব লাগে গতিকে সকলোৱে টাইমিং গতিকে সকলোৱে ভাল মন লৈ ফূৰ্তি থাকিব লাগে জানো ফূৰ্তি অলপ কম হ'ব উপায় নাই কিন্তু ফূৰ্তি কৰিবলৈ ট্ৰাই কৰিব লাগে ইজনে সিজনক হেল্প কৰিব লাগে ছাপৰ্ট কৰিব লাগে আৰু এই বেয়া টাইমখিনি পাৰ কৰি দিব লাগে আৰু আমাৰ এনেকুৱা ধৰণৰ শ্ব'জবিলাক চাই থাকিব লাগে আৰু আৰু ইয়াৰ ভইচ লৈ কমেণ্ট দিলে নহ'ব আমাৰো দিব লাগে অলপ যদি আমি মেৰিড আমি মানে হেৰি তথাপিও ভাল লাগে ন মানে ভাবিলে হ'ল ন ভাবাটো ডাঙৰ কথা নহয় সেনেকৈতো শ্বাহৰুখ বিয়া পতা ঋত্বিক বিয়া পতা ৰণবীৰ সিং বিয়া পতা চ' তেওঁলোকক যদি ইমান মৰম দিব পাৰে আমিনো কি জগৰ লগালোঁ বাৰু বিৰাট ধুনীয়া কথা এটা ক'লে মানুহে মানুহক সদায় সহায় কৰিব লাগে
এই কথাটিতে মই আজি খণ্ডটি সামৰোঁ। মোৰ দাদাৰ ফোন আহিছে, সেইটো ৰিচিভ কৰোঁ। সুখত থাকক, হাঁহি থাকক দিগন্ত, থেংক ইউ ছ' মাচ। থেংক ইউ। আৰু যিহেতু তোমাক কৈছিল নহয় যে মানুহে মানুহক হেল্প কৰিব লাগে, 100 টকা দিয়া নাই, মোৰ একদম পইচা পাই নাকি আহিছে।